পৰম শ্ৰদ্ধাৰ আজি এই সভাখনিত উপস্থিত থকা জে বি উচ্চ ইংৰাজী বিদ্যালয়ৰ শিক্ষাগুৰুসকল ছাত্ৰ ছাত্ৰীসকল আৰু সমগ্ৰ বিদ্যালয়ৰ বিষয়ববীয়াসকলক পোন প্ৰথমতে মই ধন্যবাদ জনাইছোঁ আজি পাঁচ ছেপ্তেম্বৰ শিক্ষক দিৱস আৰু শিক্ষক দিৱসৰ উপলক্ষে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এখনি সুন্দৰ এটি সুন্দৰ অনুষ্ঠান আয়োজন কৰিছে আৰু এই আয়োজনৰ শুভাৰম্ভণি কৰিব বিচাৰিছো এটি সুন্দৰ গীতৰ দ্বাৰা আৰু এই গীতটি পৰিৱেশন কৰিব এইখন স্কুলৰে এজন ছাত্ৰ নামটো হৈছে উৰেকান্ত হৈছে উৰেকান্ত পোনপ্ৰথমতে আজি মই সকলোলৈকে শিক্ষক দিৱসৰ শুভেচ্ছা জনাইছোঁ এটি আৰম্ভণি গীত গাম বুলি আগবাঢ়ি আহিছোঁ ধন্যবাদ দিছোঁ তেখেতক আমাক এটি সুন্দৰ গীতৰ সোৱাদ দিলে গতিকে তোমাক তোমাৰ আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনালোঁ পৰম শ্ৰদ্ধাৰ আজি শিক্ষক দিৱসৰ উপলক্ষে আয়োজন কৰা এটি বিশেষ অনুষ্ঠানত পোন প্ৰথমতে মই আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষকগৰাকীক আমাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো আমাৰ শিক্ষক গোটৰ সভানেত্ৰীগৰাকীক এইবাৰ আমি তেখেতসকলক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছো আৰু সম্বৰ্ধনা জনাব আমাৰ স্কুলৰে ছাত্ৰীসকলে এয়া প্ৰথমতে আমি সম্বৰ্ধনা জনাবলৈ বিচাৰিছো আমাৰ প্ৰধান শিক্ষক ছাৰক হ'ব হব উঠা উঠা তোমাৰ ভৱিষ্যত ভাল হওক এইবাৰ আমি সম্বৰ্ধনা জনাব বিচাৰিছো বাইদেউ এইবাৰ আমি পৰৱৰ্তী কাৰ্যালয় আগবাঢ়িছো পৰৱৰ্তী কাৰ্যসূচী মতে এটি মনোৰঞ্জনৰ বাবে সুন্দৰ গীত পৰিৱেশন কৰিব আমাৰ স্কুলৰে এজন ছাত্ৰই নমস্কাৰ এটি গীত গাবৰ সময়ত মই আগবাঢ়ি আহিলোঁ আৰু চমুকৈ মই এয়া গাবলৈ লৈছোঁ ধন্যবাদ জনাইছো তেখেতক বৰ এটি সুন্দৰ গীত আমাক গাই শুনালে এতিয়া কাৰ্যসূচী অনুসৰি পৰৱৰ্তী কাৰ্যসূচীৰ মতে প্ৰধান শিক্ষকৰ পৰম শ্ৰধাৰ আজি এই অনুষ্ঠানটি আয়োজন কৰা সকলো বিষয়ববীয়া মোৰ ষ্টুডেণ্টছ আৰু সকলোকে মই প্ৰথমতে ধন্যবাদ জনাইছো ইমান সুন্দৰকৈ আজি এই শিক্ষক দিৱস অনুষ্ঠানটি আপোনালোকে তোমালোকে আয়োজন কৰিছা শিক্ষক আৰু ষ্টুডেণ্টৰ মাজৰ এই মৰম চেনেহ বিশ্বাস এই সন্মানৰ এনাজৰীডাল তোমালোকে জীয়াই ৰাখিছা ভাল লাগিছে বহুত মই বেছিকৈ নকওঁ শিক্ষক হিচাপে নিজকে মই গৌৰৱ অনুভৱ কৰিছোঁ আজি আৰু মই সদায় গৌৰৱ অনুভৱ কৰোঁ ভাল বেয়া উচিত অনুচিত সকলো বিচাৰ বিবেচনা কৰি এজন ষ্টুডেণ্টৰ ভৱিষ্যত গঢ়াৰ বাবে আমাৰ ওচৰলৈ এৰি দিয়া সকলো অভিভাৱকক মই এই চেগতে সকলোকে ধন্যবাদ জনাইছো মই আগতেও কৈছিলোঁ আৰু আজিও কম আৰু সদায় কম যে সদায় ভাল কাম কৰিবা এটা কথা মনত ৰাখিবা সদায় মংগল হব ইমান আৰু বহু বক্তৃতা আমাৰ শুনিবলৈ আছে গতিকে ইমানে কৈ মোৰ চমু বক্তব্য ইমানতে সামৰণি মাৰিলো ধন্যবাদ জনাইছো ছাৰক সুন্দৰ এটি বক্তৃতা প্ৰদান কৰিলে মনোৰঞ্জনৰ বাবে অন্য এটি গীত আমি দুৱাষাৰমস্কাৰ মই আকৌ এটি গীত গাবলৈ আগবাঢ়ি আহিলো নহলে সঁচাই বহুত এটা ভাল গান উপহাৰ দিলে বহুত বহুত ধন্যবাদ জনাইছো তেখেতক তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছো এতিয়া আহক অন্য কাৰ্যসূচীৰ মাজলৈ অন্য কাৰ্যসূচী অনুসৰি এতিয়া আছে আমাৰ লঘু আহাৰ তেনেহ'লে প্ৰথমতে আমি লঘু আহাৰ খাই লওঁ তাৰ পাছতে ছাত্ৰ ছাত্ৰীসকলৰ দুআষাৰ আছে ত' দুৱাসাৰ আমি শুনিম তাৰপাছতে সভা ভংগ কৰিম গতিকে আহক এতিয়া আমি লঘু আহাৰ খাই লওঁ পুনৰ উভতিম আপোনালোকৰ মাজলৈ ৱেইট কৰি থাকিব আপোনালোকে অঁ বলা ব'লা বলা খোৱাটো মেইন হয় নাই আমি প্ৰথমতে খাই লওঁ তাৰপিছত বকৃতা শুনিম তাৰপিছত নাচ গান বিহু হ'ব অঁ ছাৰ বলক বলক